উৰুকাৰ বৰভোজৰ বাবে কি কি গোটাইছে মুখ্যমন্ত্ৰীয়ে সমগ্ৰ ৰাজ্যবাসীৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ভোগালী বিহু গাদুৰিবলৈ সাজু হৈছে উৰুকাৰ ভোজৰ বাবে মুখ্যমন্ত্ৰীয়ে উপহাৰ পালে নানা সামগ্ৰী উৰুকাৰ বাবে বিভিন্নজনে মাছ উপহাৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা 24 কিলোগ্ৰাম ওজনৰ চিতল মাছ উপহাৰ পালে মুখ্যমন্ত্ৰীয়ে 15 কিলোগ্ৰাম ওজনৰ বৰালি মাছ এটাও উপহাৰ হিচাপে পালে ডক্টৰ শৰ্মা মুখ্যমন্ত্ৰীয়ে উপহাৰ হিচাপে পালে 8.5 কিলোগ্ৰাম ওজনৰ আৰি মাছ এটাও সতীৰ্থ মন্ত্ৰী অজন্তা নেওগেও দেওবাৰ এটা প্ৰকাণ্ড ভকুৱা মাছ উপহাৰ দিলে মুখ্যমন্ত্ৰীগৰাকীক আনহাতে মন্ত্ৰী ৰঞ্জিত দাসে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাক উপহাৰ দিলে সৰ্বগৰ দৈ টেকেলি দেওবাৰে পুৱাই মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰাজ্যবাসীক জনাই মাঘ বিহুৰ ওলগ উৰুকাৰ নিশাৰ প্ৰীতি ভোজভাতে আমাৰ মাজৰ সম্পৰ্কৰ এনাজৰীডাল অধিক সুদৃঢ় আৰু আত্মিক কৰি তোলাৰ কামনাৰে বিহুৰ ওলগ জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট